আজি কেইবা দশক ধৰি পেলাই দেউতা থকা দিনৰ পৰা আমি এই গৰখা গোহাৰীৰ স্থানত এই পবিত্ৰ এক মাঘৰ দিনাখন আমি পৰিয়ালৰ মানুহ সেৱা লওঁ আৰু সেই পৰম্পৰা আজিও বৰ্তাই ৰাখিছোঁ। আৰু প্ৰতিগৰাকী আমাৰ সনাতনী হিন্দু অসমীয়া যিহেতু আমি মাঘ মাতি যিহেতু পবিত্ৰ মাঘ বুলি যিহেতু আমি মানি আহিছোঁ আৰু সেইকাৰণে মহাপ্ৰভু গৰখীয়া গোহাঁই থানত বিশাল সোঁত বয়। কিন্তু আমাৰ কৰোণাৰ যি মহামাৰীৰ কাৰণে সেই সোঁতবাৰ ইয়াতে নাই যদিও স্থানীয় মানুহসকলে ইতিমধ্যে আহি পেলাই প্ৰভু গৰখীয়া গোহাঁইৰ সৈতে শৰণ লৈছে, আশীৰ্বাদ বিচাৰিছে। আৰু মই যিমানখিনি জানো, যি বিশ্বাস আছে, যে প্ৰভু গৰখীয়া গোহাঁই থানত দৃঢ় অন্তৰে যিসকলে যিয়ে কামনা কৰে সেই ইমান দিনে আহি আহিছে। গতিকে আমাৰ অঞ্চলৰ ৰাইজে যাতে ইয়াতে যাতে আহে আৰু অহাৰ সময়ত যাতে কোভিড প্ৰটিকল মেইনটেইন কৰি যাতে আহে তাকে আহ্বান জনাওঁ। তিনিচুকীয়া অহা নাই।